নমস্কার দীপিকা কিচেন এন্ড ব্লগজৰ আন এটি ৰেচিপি ভিডিঅলৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ পনীৰৰ এটা খুবেই টেষ্টি ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'বলৈ একেবাৰে নাপাহৰিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। পনীৰৰ ৰেচিপিৰ বাবে প্ৰথমতে মিক্সি জাৰ এটা লৈ ল'ব আৰু তাত কাজু বাদাম, মগজ, আদা, নহৰু, পিঁয়াজ, জলকীয়া আৰু অলপমান গাখীৰ দি প্ৰথমতে পেষ্ট এটা বনাই ল'ব। কেৰাহী এটা গৰম কৰি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে নিমখ আৰু হালধিখিনি দি দিব আৰু তাৰপিছত কাটি লোৱা পনীৰখিনি অলপ ভাজি ল'ব লাগিব। এতিয়া পনীৰখিনি উঠাই ৰাখিব। সেই তেলতে কাটি লোৱা আলু এটা দি দিব আৰু আলুখিনি নিমখ আৰু হালধি গুড়ি দি অলপ সময় ভাজি ল'ব। একেখিনি তেলতে গৰম মছলা আৰু গোটা জিৰা দি দিব আৰু বনাই লোৱা কাজু বাদাম আৰু মগজৰ পেষ্টখিনি দি দিব আৰু কাজু বাদাম আৰু মগজৰ কেঁচা গোন্ধ গুচি যোৱালৈকে ভাজি ল'ব লাগিব। এতিয়া ভাজি ৰখা পনীৰ আৰু আলুখিনি দি মছলাৰ সৈতে ভালকৈ লৰাই লৰাই 5 মিনিট সময় ভাজিব লাগিব। এটা বাটিত জিৰা গুড়ি, ধনিয়া গুড়ি, কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু অলপ পানী দি মছলাখিনি ভালকৈ গুলি ল'ব আৰু এই গুলি লোৱা মছলাখিনি পনীৰৰ দি দিব লাগিব আৰু দি ভালকৈ মিহলাই ল'ব। এতিয়া পানী দি দিব। পানী আপোনালোকে নিজৰ প্ৰয়োজন অনুপাতে দি দিব। তাৰপিছত ভালকৈ উতলিবলৈ দিব। ভালকৈ উতলি উতলি জলখন যেতিয়া ঘন হৈ আহিব তেতিয়া গৰম মছলা গুড়ি দি দিব আৰু ভালকৈ মিহলাই ল'ব। এতিয়া নমোৱাৰ আগে আগে কচুৰি মিঠি দি দিব আৰু কচুৰি মিঠি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব আৰু 2 মিনিটমান উতলাৰ পিছত গেছৰ জুই নুমুৱাই থ'ব আৰু নমাই গৰমে গৰমে আপোনালোকে এই ৰেচিপিটো ভাত, ৰুটি নতুবা পৰঠাৰ লগত পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে প্ৰথমবাৰৰ বাবে চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।